নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক কি খবৰ আশা কৰোঁ সকলোৱে ভালেই বৰ্তমান মোৰো ভালেই আজি বনাব লৈছোঁ তেল পিঠা তেল পিঠা মই আজি ভাতৰ চাউলেৰে বনাব লৈছোঁ দেই আপোনালোকে বাৰু ভাতৰ চাউলেৰে তেল পিঠা বনাই খাই চাইছেনে নাই চোৱা এয়া চাওকচোন ইমান ধুনীয়া গুল গোল হৈছে সেয়েহে ভাবিলোঁ ভিডিঅ' এটা বনাই আপোনালোকৰ মাজতো শ্বেয়াৰ কৰোঁ আৰু যিহেতু মই বিহুত এইবাৰ তেলপিঠা ভিডিঅ' আপলোডটো নিদিলোঁ সেয়েহে ভাবিলোঁ এতিয়াই আপলোড দিওঁ আৰু মই দুটামান আপোনালোকক আগতীয়াকৈ বনাই দেখাই লৈছোঁ এয়া এতিয়া আহিছোঁ ভিডিঅ'টোৰ মাজলৈ এয়া প্ৰথমতে আগুণ কাটি লৈছোঁ ইয়াতে মই বনাব কাৰণে লৈছিলোঁ বিশেষকৈ মুড়ি লাড়ু আৰু মুড়ি লাড়ু বনোৱা আগতে মানে ভাবিলোঁ তেল পিঠা কাৰণে অলপমান গুলি লওঁ মানে ভাতৰ চাউলো আছেই মিলত কুটাই আনিছিলোঁ অলপমান বিহু বুলি পকা মিঠৈ বনাবৰ কাৰণে তাৰে আছিলে তেতিয়া ঘটিলোঁ তেল পিঠা দুটা মানুহ বনাওঁ আৰু ফালে লৈ ল'লোঁ গৰুৰ জোখত তেতিয়া অকণমান গৰম হ'বৰ কাৰণে অকণমান পানী দি গেছতে উঠাই দিলোঁ মানে গৰুটো যদি পাতটো দি লোৱা হয় মানে গলাই লোৱা হয় এনেকৈ তেতিয়াহ'লে মানে পিঠাগুড়িখিনি খুব সোনকালে মিল খাই যায় মানে একদম ধুনীয়াকৈ মিলাই ল'ব পাৰি আৰু মই এইটো যে কৰি লৈছোঁ ইয়াতে যদি জাবৰ জোথৰ থাকে সেইখিনিও মানে চাকনিখনে চেপি ল'লে ৰখি যায় সেয়েহে আপোনালোককো দেখাই ল'লোঁ আপোনালোকে এনেকৈও দিব পাৰে বা পিঠাগুড়িৰ লগত মানে মিক্স কৰি হ'লেও দিব পাৰে মই এয়া বাতি এটাতে চাকি লৈছোঁ এতিয়া এয়া ঠাণ্ডা হ'ব দিম গৰমে গৰমে নিমিলাওঁ বাৰু আৰু ইয়াত চাকনিখনত চাকোন অকণ অকণ ওলাইছে বৰ বেছিকে নাই গৰুখিনি চাফা যায় আৰু এইফালে এতিয়া ইয়াত ঠাণ্ডা হ'ব দি পিঠাগুড়িখিনি উলিয়াব লৈছোঁ পিঠাগুড়ি মই বাতি এটাতে দুবাটি লৈ লৈছোঁ দেই দেখিছেনে আৰু ইফালে লৈ লৈছোঁ বগাইলা গৰুখিনি আৰু এইফালে লৈ লৈছোঁ এয়া ময়দা ভাতৰ চাউলৰ পিঠাগুড়ি আৰু ইফালে ময়দা আধা বাতি লৈছোঁ ময়দা আধা বাতিও দি দিছোঁ ইয়াতে দি তেতিয়া ইয়াতে মই দিম অকণমান নিমখ সেয়া দেখিছেনে আৰু অকণমান বেকিং চ'ডা এতিয়া এতিয়া ভালে মিলাই ল'ম পাচলিখিনি ভালদৰে মিলাই ল'ব লৈছোঁ ইয়াতে এতিয়া পগাই লোৱা গুৰখিনি অলপ অলপকৈ দি মিলাই ল'ম একেবাৰতে গোটেইখিনি দি নিদিওঁ পনীয়া হৈ যাবও পাৰে মানে কম কমকৈ দি মিলাই ল'ম আৰু যদিহে তাৰমানে গুৰ কমিও যায় তেতিয়া পানী মিক্স কৰিয়ে মিলাই ল'ম ইয়াতে কিন্তু গাখীৰ থাকিলে গাখীৰ দিব পৰা হয় গাখীৰ দিলে আৰু বেছি ভাল লাগে খাই গাখীৰ নাই কাৰণে নাই দিয়া ইয়াতে মই অকণমান ঘিউ দি দিম গাখীৰ গধূলিত আপোনালোকেও দি ল'ব পাৰে আৰু এতিয়া পানী মিক্স কৰি দিছোঁ চাওকচোন মোৰ মানে গুৰখিনি পগাই লোৱাখিনি কমিব এতিয়া পানী মিক্স কৰি মিলাই লৈছোঁ আপোনালোককো দেখাই গৈছোঁ আৰু এইখিনি ধুনীয়াকৈ মিলাই লোৱাৰ পাছত অলপমান ফেটি ল'ব লাগিব দেই এতিয়া দেখিছেনে ইমান ধুনীয়াকৈ ফেটি লোৱা হৈছে আৰু এতিয়া লগে লগে বনাই আপুনি আলহীকো খুৱাব পাৰে নিজেও খাব পাৰে তাৰমানে আৰু এইফালে লগতে চকুটি কেইটামান দি দিলোঁ ইয়াতে নাৰিকল থাকিলে নাৰিকলো অলপমান ৰুকি দি দিব পাৰে মোৰ নাৰিকলো নাই সেইটো কাৰণে নাই দিয়াটো এতিয়া মিলাই ল'লোঁ এইফালে এতিয়া বনাবই লৈছোঁ লগে লগে বনাই দেখাইছোঁ দেই আপোনালোকক এইফালে কেৰাহীখন পাতি দিলোঁ কেৰাহীখন পাতি এতিয়া মই তেল পিঠা বনাব লৈছোঁ তেলপিঠা বনালোঁ মানে কি হ'ল গম পাইছেনে মই বনাবলৈ লওঁতেই আলহী পালেহি আৰু আলহী আগত যিমান ধৰি লওক মোবাইলটো লৈ পেলাই ভিডিঅ' বনাই দেখাই থাকি ভাল নালাগে নহয় জানো সেইটো কাৰণে মানে মই আগেয়ে আলহীক বনাই খোৱা পাছতহে আপোনালোকক আকৌ ভিডিঅ'টো বনাই দেখাইছোঁ এফালে এটা এটাকৈ ভাজি লৈছোঁ আপোনালোককো দেখাই গৈছোঁ ইমান টুটুকৈ হৈ যায় আৰু একেবাৰে খাবলৈও বহুত ধুনীয়া হয় ভাতৰ চাউলৰ আপোনালোকে চকোৱা চাউল নাথাকিলে ভাতৰ চাউলেও ধুনীয়াকৈ তেল পিঠা বনাব পাৰে বাম বুলিও ক'ব পাৰে মই কিন্তু তেলপিঠা বুলিয়ে কৈছোঁ দেই আৰু ভালে চাওকচোন এয়া ভাজি মানে ইমানেই ভাল লাগিছে ইমান ধুনীয়াকৈ ফুলি গৈছে যে আৰু ভাজিয়ে থাকিমগতে লাগিছে আৰু আপোনালোককো সেইকাৰণে ডেকাই দিছোঁ আৰু গোটেইকেইটা ভাজি পেলাই পিঠাগুড়িখিনি গেলাই লোৱাৰ পাছত আপুনি ফ্ৰিজত যদি থৈ দিয়ে তিনি চাৰিদিনলৈকে মানে আপুনি ধুনীয়াকৈ আলহী আহিলে গৰমে গৰমে বনাই দিওঁ বুলি ক'লেও পাৰে মোৰ বাৰু ফ্ৰীজ চিজ নাই কাৰণে এতিয়া লগে লগে দুটামান বনাই খাইছোঁ আকৌ পাছত দুটামান বনাই দিম আৰু আমাৰ সৰু ল'ৰা আৰু ডাঙৰ ল'ৰা মানে তেলপিঠা খাই বহুতেই ভাল পায় এডৰ দুটা কাৰণে বিশেষকৈ এইবোৰ বনাই দিওঁ আৰু এতিয়া আপোনালোকক দেখালোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰি যদিহে ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব ফেচবুকত চালে পেজটো ফল' কৰি দিব ইউটিউবত চালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে আন এটা ভিডিঅ' লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বা